হেল্ল' এভৰিৱান, মই দেৱজনী পুনৰবাৰ মোৰ ইউটিউব চেনেল দেৱজনী গগৈলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু আজি হৈছে 16 ফেব্ৰুৱাৰী আৰু আপোনালোক সকলোৱে জানে যে আজিৰ পৰাই হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰম্ভ হৈছে আৰু আজি প্ৰথম দিনা আছে ইংৰাজী বিষয়। আৰু আপোনালোকক পৰীক্ষা কেন্দ্ৰলৈ লৈ যাওঁ আৰু তাত আপোনালোকক সকলো তাৰ পৰিৱেশ আৰু ল'ৰা ছোৱালী চেষ্টা কৰিম যে ল'ৰা ছোৱালীৰ কেনেকুৱা হ'ল, কুৱেশ্যন পেপাৰ কেনেকুৱা আহিছে, ল'ৰা ছোৱালী পৰীক্ষা কেনেকুৱা হয়, সকলোবিলাক আপোনালোকক দেখুৱাই আছোঁ, চাই থাকিব আজি ভিডিঅ'টো সেইফালে। আৰু এইফালে চাওকচোন, পৰীক্ষা কেন্দ্ৰৰ বাহিৰত কিমান ভিৰ লাগি আছে, গোটেই গাড়ী মটৰে ভৰি আছে। আৰু আপোনালোককো অকণমান পৰীক্ষা কেন্দ্ৰৰ বাহিৰৰ দৃশ্যটো মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ। এয়া দেখিছেনে, চাৰিওফালে গোটেই মানুহৰ ভিৰ। আৰু এতিয়া মই গৈ আছোঁ পৰীক্ষা কেন্দ্ৰৰ ওচৰলৈ, কাৰণ এতিয়া পৰীক্ষা শেষ হ'বলৈ হৈছে। এয়া বাহিৰৰ দৃশ্য। আৰু ইমান ভিৰৰ মাজত মানে গোটেইখিনি ষ্টুডেণ্টক লগ পোৱাটো ইমান সহজ কথা নহয়। যিসকলক পাইছোঁ তাৰ লগতে সিহঁতৰ লগতে কথা বতৰা পাতিলোঁ। নমস্কাৰ, আজি হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ প্রথম দিন আৰু আজি হৈছে 16 ফেব্ৰুৱাৰী আৰু আজিৰ পৰাই হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰম্ভ হৈছে। আৰু প্ৰথম দিনা আছে ইংৰাজী বিষয়, মোৰ ছাবজেক্টটো আছে, সেইকাৰণে মই স্কুলৰ পৰা আহিছোঁ সিহঁতৰ খবৰ ল'বলৈ। আৰু আপোনালোককো দেখুৱাম কেনেকৈ হৈছে, আমাৰ ষ্টুডেণ্টসকলৰ লগতো আপোনালোকক পৰিচয় কৰাই দিম, তেতিয়া চাই থাকক আজিৰ ভিডিঅ'টো। এয়া মোৰ লগত আছে, এয়া শিল্পী, আমাৰ স্কুলৰ টিচাৰ আছিলে তাই। এতিয়া তাই কি পঢ়ি আছে কৈ দিয়া। মই এবাৰ দেৰগাঁও দায়িত্বত আছোঁ, ফাৰ্ষ্ট ছেম। এয়া আপোনালোকক পৰিচয় কৰাই দিলোঁৱেই। এয়া আমাৰ স্কুলতে তাই শিক্ষকতাও কৰিছিলে, আমাৰ ষ্টুডেণ্টো আছিলে তাই, এক্স ষ্টুডেণ্ট। আৰু এয়া তাই এতিয়া ডি এল এড কৰি আছে। এইখনৰ পেপাৰটো মানে প্ৰশিক্ষকে ক'ৰবাত বোলে ষ্টেটমেণ্ট এটা দিছে। ফাৰ্ষ্ট পেপাৰখন অকণমান মানে ন ভাল পায় আৰু ল'ৰা ছোৱালী মানুহবোৰ দেখাই দিছোঁ, এয়া যোগেশ দেখাই দিয়া কি কেনেকুৱা হ'ল ভাইলিনা, কেনেকুৱা আহিছে কুৱেশ্যন পেপাৰ, কৰাবিলাক আহিছে নেকি? তুমি কি লিখিলা, এছে লিখিলা নে কি লিখিলা? ষ্টৰিটো কোনটো আহিছিলে? আৰু বাকী কুৱেশ্যনবিলাক এইকেইটা আহিছে ন ট্ৰান্সলেশ্যন। গ্ৰামাৰ 2 বুলিছে আৰু এম চি ইউ 4টা বুলিছে। গ্ৰামাৰ 2 আৰু এম চি ইউ 4টা বুলিছে।
নলেজ কমে নলেজ আহিছিলে তাৰপিছত সেই আপোনাৰ হেৰি আহিছিলে তোমাৰ মতে মোক যেনেকে কথা দিছিলা যে লেটাৰটো ৰাখিম বুলি অঁ লেটাৰটো আহিব লাগে চিয়'ৰ আশা কৰিব পাৰোঁ বাকী কি এৰিলা মানে আপোনাৰ হেৰি এটা আৰু সেইটো মানে বুজি নাপালোঁ কুৱেশ্যনটো ছাৰক সুধিব লাগিছিল ছাৰক সুধিছিলোঁ মানে ছাৰহঁতে ক'লে আমিতো ইংলিছত কম বুলি ক'লে বাকী এছ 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 ধুনীয়াকৈ কৰিলা কোনখন কৰিলা ষ্টৰি কৰিছিলোঁ ষ্টৰি আৰু ট্ৰেঞ্চলেশ্যন গোটেইকেইটা হৈছে আশা কৰিছোঁ আৰু তোমাৰ পৰা দেই মই ধৰিয়ে থৈছিলোঁ বাৰু অভিলেখে ঠিক আছে এইফালে অঁ কিনিতে এটা কথা ক'ব বিচাৰিছোঁ শুভ্ৰজ্যোতিয়ে মানে 92 ক'ব বিচৰা নাছিলে 82 ক'ব বিচাৰিছিলে কাৰণ থিয়ৰিটো 90 মাৰ্কছৰ হৈছেহে পেপাৰখন তাৰ আৰু সিও পাহৰিলে সেই সময়ত ময়ো পাহৰি গ'লোঁ তাৰ কাৰণে মই ক্ষমা বিচাৰিছোঁ আৰু কেনেকুৱা লাগিলে আজিৰ ভিডিঅ'টো চাই আপোনালোকে কমেণ্ট কৰি জনাব।